আগবঢ়াইছে। Powered by CHHJF, প্ৰতিটো ঢালাইৰ প্ৰাণ। খিলঞ্জিয়াৰ ওপৰত ধৰ্মীয় সংখ্যালঘুৰ আক্ৰমণক লৈ বৰপেটাৰ বামুনবৰীত উত্তেজনা। মুখ্যমন্ত্ৰীৰ নিৰ্দেশত আৰক্ষীক নীতি শিক্ষা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ খিলঞ্জিয়াক আক্ৰমণ কৰাসকলক কঠোৰ সকিয়নি মন্ত্ৰীগৰাকী। মুখ্যমন্ত্ৰীৰ আহ্বানৰ পিছতে পাভল উটি মাৰিলে কটন বিশ্ববিদ্যালয়ৰ কৰ্তৃপক্ষই। উপাচাৰ্যৰ অনুমোদন সাপেক্ষে কটনৰ চৌহদ ভাড়ালৈ দিয়াৰ সিদ্ধান্ত প্ৰত্যাহাৰ। ৰাজহ সংগ্ৰহৰ বাবে বিশ্ববিদ্যালয় চৌহদৰ মাটি ভাড়ালৈ দিয়াৰ সিদ্ধান্ত লৈছিল বিশ্ববিদ্যালয়ৰ কৰ্তৃপক্ষই। CAAৰ অধীনত নাগৰিকত্ব প্ৰদান আৰম্ভ। বিদেশৰ পৰা অহা 14গৰাকী লোকক ভাৰতীয় নাগৰিকত্ব প্ৰমাণ পত্ৰ প্ৰদান। গৃহ সচিব অজয় কুমাৰ ভাল্লাই নাগৰিক এজনৰ হাতত তুলি দিলে প্ৰমাণ পত্ৰ। দিল্লীতে 300গৰাকীয়ে CAAৰ অধীনত পাব নাগৰিকত্ব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ। আজি উত্তৰ প্ৰদেশত প্ৰধানমন্ত্ৰীৰ বিশাল নিৰ্বাচনী ৰেলী। জনপুৰ, প্ৰতাপগড়, আজমগড় আৰু ভদৌহিত নিৰ্বাচনী ৰেলী। 20 মে'ত লোকসভা নিৰ্বাচনৰ পঞ্চম পৰ্যায়ৰ ভোটগ্ৰহণ। বহিৰাজ্যত অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ। আজি উৰিষ্যাৰ কেইবাটাও স্থানত মুখ্যমন্ত্ৰীৰ প্ৰচাৰ সভা। 4খনকৈ বিশাল নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী ডঃ শৰ্মাই। গুৱাহাটী বিমানবন্দৰত গ্ৰেপ্তাৰ অৰুণাচলৰ আৰক্ষী বিষয়া। কিশোৰীক নিৰ্যাতন চলোৱাৰ অভিযোগত গ্ৰেপ্তাৰ DSP বুলাং মাৰিক। বহিৰাজ্যলৈ পলায়নৰ চেষ্টা চলোৱাৰ সময়তে আৰক্ষী বিষয়াজনক গ্ৰেপ্তাৰ। অসম আৰক্ষীক গ্ৰেপ্তাৰ কৰি বুলাং মাৰিকক গতাই দিয়ে অৰুণাচল আৰক্ষীক। ঢকুৱাখনাত জ্বলন্ত চিতাৰ পৰা দেৱলীনাৰ মৃতদেহ নমাই স্বামীগৃহৰ চোতালত থৎকাৰ। ক্ষুব্ধ ৰাইজৰ যৌতুক নাপাই স্বামীয়ে নাবালিকা পত্নীক হত্যা কৰাৰ অভিযোগ। অভিযুক্ত স্বামী পৱন বৰুৱাক গ্ৰেপ্তাৰ কৰি তদন্ত অব্যাহত আৰক্ষীৰ। চলন্ত ৰেলত যুৱতীক গতিয়ালে ৰেলৰ TTAয়ে। টিকট নোহোৱাকৈ ৰেলত যাত্ৰা কৰাৰ অভিযোগ যুৱতীগৰাকীৰ বিৰুদ্ধে। দুগৰাকী TTEৰ বিৰুদ্ধে গোচৰ তৰিছে ভুক্তভোগী যুৱতীয়ে। অভিযুক্ত 2 TTEৰ বিৰুদ্ধে তদন্ত অব্যাহত ৰেল আৰক্ষীৰ। চলিত IPLত ক্ৰমাগতভাৱে 4খনকৈ মেচত পৰাস্ত ৰাজস্থান ৰয়েলছ। বুধবাৰে হোম গ্ৰাউণ্ড অসম ক্ৰিকেট সন্থাৰ ষ্টেডিয়ামত পঞ্জাব কিংছৰ বিৰুদ্ধে ৰাজস্থান ৰয়েলছৰ শোচনীয় পৰাজয়। ৰাজস্থানৰ বিৰুদ্ধে 5 উইকেটত জয়ী হয় পঞ্জাব কিংছ। ৰাজস্থানৰ হৈ 34টা বলত 3 পৰাগে সংগ্ৰহ কৰিলে সৰ্বাধিক 48 ৰাণ। আজি হজলৈ যাব অসমৰ প্ৰথমটো দল। বজ্জাৰ বিমানবন্দৰৰ পৰা মক্কা অভিমুখে ৰাওনা দলটো। এইবাৰ উত্তৰ পূবৰ পৰা যাব 3708গৰাকী যাত্ৰী। প্ৰথমটো হজ দলত আছে 324গৰাকী যাত্ৰী। অমৃতসৰ পাৱাৰ্ড বাই CHHJ, প্ৰতিটো ঢালাইৰ প্ৰাণ।